বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'লৈ আৰু আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিবলৈ লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফিলাপৰ বিষয়ে ৰেজিষ্ট্ৰেনৰ ৰেজিষ্ট্ৰেশ্যনৰ বিষয়ে কাৰণ যিসকল ষ্টুডেণ্টে এইবাৰ নতুনকৈ এম এ ফাৰ্ষ্ট ছেম বা এম এছ চি ফাৰ্ষ্ট ছেম বা এম কম ফাৰ্ষ্ট ছেম বা বি এ ফ চেম বি এছ চি বি কম ফাৰ্ষ্ট ছেম এনেকুৱা ধৰণৰ মানে প্ৰথম বৰ্ষত পৰি আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ কাৰণ আমি জানো সকলোৱে যে আমাক ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে ইউনিভাৰ্চিটি প'ৰ্টেলত আৰু সেই ৰেজিষ্ট্ৰেশ্যন আমাৰ কৰ্চ ক'ৰ্চটোৰ বাবে এটাই হয় হয়নে নহয় ছ' এই ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যনৰ যি অফিচিয়েল ন'টিছ সেইটো আহি পৰিছে আপোনালোকে চাওক এয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল পৰ্টেল গুৱাহাটী ডট এ চি ডট ইন আৰু ইয়াত যদি আমি ন'টিফিকেশ্যন চেকশ্যনত আহোঁ এয়া হ'ল ন'টিফিকেশ্যন চেকচন আৰু ইয়াত চাওক প্ৰথমতে আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি রেজিস্ট্রেশন ইনফরমেশন ফর অল নিউ ইুডেন্টস সো আপনার যেন নতুন বাবে এই ভিডিওটো অতি গুরুত্বপূর্ণ যদি প্রথম বর্ষত পড়ি আছে তার প্রথম সেমিস্টারত পড়ি বাবে অতি গুরুত্বপূর্ণ সো এতিয়া চাও আমি যদি এই নোটিসটা ওপেন করি ডেটছ ডেটস এক্সেট্রা আব সো ইয়াত চাওক অফিচিয়েল ন'টিছটো কেনেকুৱা ধৰণৰ ৰেজিষ্ট্ৰেশ্যন নটিফিকেশ্যন সাতাইছ তাৰিখে দিয়া নটিফিকেশ্যন দিছ ইজ টু নটিফাইড টু অল কনচাৰ্ণ ডেট দ্য ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ ফৰ নিউ ষ্টুডেণ্টছ বথ আণ্ডাৰ গ্ৰেজুৱেট এণ্ড পষ্ট গ্ৰেজুৱেট চ' আমাৰ মানে আণ্ডাৰ গ্ৰেজুৱেট আৰু প'ষ্ট গ্ৰেজুৱেট তাৰমানে বি এ বিএচ চি বি কম আৰু এম এমএচ চি এম কম এনেকুৱা ধৰণৰ যিবিলাক ক'ৰ্চ আছে সেই ক'ৰ্ছৰ যিখিনি ষ্টুডেণ্ট আছে যিবোৰ ফাৰ্ষ্ট ছেমত উপনীত হৈছে যিবোৰ ফাৰ্ষ্ট ছেমত পঢ়ি আছে তেওঁলোকৰ বাবে ষ্টুডেণ্টছ হু হেভ টেকেন এডমিশ্যন ইন জি ইউ ইন দ্য একাডেমিক চেচন টুৱেণ্টি টুৱেণ্টি ওৱান টু টুৱেণ্টি টুৱেণ্টি টু ইজ নাও অ'পেন ইয়াত লিংকটো দি দিছে চ' এই লিংকত জি ইউ প'ৰ্টেলত তাৰমানে আমাৰ ৰেজিষ্ট্ৰেশ্যনৰ প্ৰচেছটো চলি আছে ৰেজিষ্ট্ৰেশ্যনৰ ফৰ্ম এভেইলেবল আছে আপোনালোকে তাত ছাবমিট কৰিব পাৰে বা অনলাইন এপ্লাই কৰিব পাৰে ছ' ইয়াত আমাৰ কোন কোন ষ্টুডেণ্টছৰ কোন কোন ষ্টুডেণ্টে ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব সেইখিনি বস্তু ডিটেইলছ দি দিছে অল ষ্টুডেণ্টছ বিলংগিং টু দ্য ফলয়িং কেটেগৰীজ আৰ ৰিকুৱেষ্টেড টু প্ৰচিড ফৰ দ্যা ৰেজিষ্ট্ৰেশ্যন ইন দ্য এবভ প'ৰ্টেল অন অ'ৰ বিফৰ দ্য লাষ্ট ডেট এড চন বিল' চ' লাষ্ট ডেট কিমান আমি সেইটো আলোচনা কৰিম হয়নে নহয় ছ' এট চাউফ অল আণ্ডাৰ গ্ৰেজুৱেট ষ্টুডেণ্টছ অফ অল ডিচিপ্লাইন হু হেভ টেকেন এডমিশ্যন ইন দ্য চেশ্যন টুৱেণ্টি টুৱেণ্টি ওৱান টু টুৱেণ্টি টুৱেণ্টি টু ইন অল এফিলিয়েটেড কলেজ অফ জিউ চ' যিবিলাক ষ্টুডেণ্টছে আণ্ডাৰ গ্ৰেজুৱেটত এডমিশ্যন লৈছে সেইটো এফিলিয়েটেড কলেজবোৰতে হওক বা আমাৰ একাডেমিক ডিপাৰ্টমেণ্টেই হওক যি যি ডিপাৰ্টমেণ্টতে হওক মানে ইউনিভাৰ্চিটিত পঢ়িলেও হওক বা যদি আপুনি কোনো কলেজত যি কলেজটো গুৱাহাটী ইউনিভাৰ্চিটিত এফিলিয়েটেড হয় সেই কলেজতেই হওক বা কনষ্টিটুৱেণ্ট কলেজতে হওক চ' এই গোটেইখিনি তাৰমানে আপোনালোক মই যি কৈছোঁ যে নৰ্মেলি যিসকলে এইবাৰ আণ্ডাৰ গ্ৰেজুৱেন আণ্ডাৰ গ্ৰেজুৱেচনৰ ফাৰ্ষ্ট চাৰ্মত আছে তেওঁলোকক ৰেজিষ্ট্ৰেশ্যনটো কৰাটো বাধ্যতামূলক হয়নে নহয় আৰু আপোনালোকে হয়তো কলেজত নোটিস চাইছেই তারপি দুই নম্বর কথা অল পস্ট গ্রেজুয়েট ই্টুডেন্টস তারপিছ পি জি কোর্সর যা ইস্টুডেন্ট আছে যা এবার ফার্স্ট সেমত আছে অল ডিসিপ্লাইন হু হ্যাভে টেকেন এডমিশন ইন দ্য সেশন টুয়েেন্টি টুয়েটি ওয়ান টু টুটি টুন্টি টু ইন অল এফিলিয়েটেড কলেজেস অফ জি ইউ ইনস্টিটিউট এফিলিয়েটেড টু জি ইউ সফিলিয়েটেড কলেজবিল বা জি ইউ ডিপার্টমেন্টত বা কনসিটিউট কলেজবিল হুয়ের নট এ জি ইউ ই্টুডেন্টস আর লিয়ার যিসকলে যি ইৰ কি আছিল আগতীয়া ষ্টুডেণ্টছ নাছিল তাৰমানে আণ্ডাৰ গ্ৰেজুৱেশ্যন যি ইউত কৰা নাছিল তেওঁলোকক কৰিব লাগিব এই কথাটো ইম্পৰ্টেণ্ট পি জি ক'ৰ্ছৰ বাবে আমাৰ যিহেতু গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰ গ্ৰেজুৱেশ্যন ক'ৰ্চ আছে এফিলিয়েটেড কৰ্ কলেজবিলাকতো আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ইউনিভাৰ্চিটি ডিপাৰ্টমেণ্টতো আছে কিন্তু যদিহে আপোনালোকে আণ্ডাৰ গ্ৰেজুৱেশ্যনটো গুৱাহাটী ইউনিভাৰ্ছিটিৰ আণ্ডাৰত কৰা নাই বেলেগ ইউনিভাৰ্চিটিত আণ্ডাৰত কৰিছিল তেনেহ'লে আপোনালোকক পি জি ক'ৰ্চত নতুনকৈ কি কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু যদিহে আপোনালোকে পষ্ট গ্ৰেজুৱেশ্যন এই আণ্ডাৰ গ্ৰেজুৱেশ্যন গুৱাহাটী ইউনিভাৰ্ছিটিৰ আণ্ডাৰতে কৰিছিল তেনেহ'লে আপোনালোকক কৰিব নালাগে চ' এই যিটো পইণ্ট দিছে এই পইণ্টটো ইম্পৰ্টেণ্ট হু ৱেৰ নট এ জি ইউ ষ্টুডেণ্টছ আৰ লেয়াৰ যিসকলে আগত আগৰ জি ইউ ষ্টুডেণ্টছ নাছিল হয়নে নহয় আগতে জি ইউ যি ইউৰ ষ্টুডেণ্টচ নাছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টছ নাছিল চ' তেওঁলোকক যদি এটা পিজি পড়ি আছে ৰেজিষ্ট্ৰেশ্যন কৰাটো বাধ্যতামূলক আর আছিল পড়ি নালাগে নালে তার আমার দিছে ডেডলাইন ইয়াত চাওক ক্লজিং অফ ফেচিলিটি ৰেজিষ্ট্ৰেশ্যন ফেচিলিটি অপেনিং অফ ৰেজিষ্ট্ৰেশ্যন ফেচিলিটি অপেনিং আছে এইটো হব আমার আঠাইছ তাৰিখৰ পৰা তাৰমানে অলৰেডি আরম্ভ হৈ গৈছে আৰু ক্লজিং অফ ৰেজিগনেশ্যন রেজিগনেশন বানান এই মানে স্পেলিংটো ভুল হৈছে চ' ক্ল'জিং অফ ৰেজিষ্ট্ৰেশ্যন হ'ব এইটো চ' থাৰ্টিন জানুৱাৰীলৈকে আপোনালোকে কি কৰিব পাৰিব ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব থাৰ্টিন জানুৱাৰী ফিফটিন ডেজ চলিব কামটো তাৰপিছত ক্ল'জিং অফ ৰেজিষ্ট্ৰেশ্যন উইথ ফাইন আৰু আপোনালোকে ফাইনে দি ফাইন ভৰাব লাগিব ফাইন ভৰা ফাইন ভৰাই আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব বিছ জানুৱাৰীলৈকে আৰু এসপ্তাহ ভৰাই দিয়া হ'ব যদিহে আপোনালোকে ফাইন দি কৰিব বিচাৰে সেইটো আপোনালোকৰ কথা তাৰপিছত মষ্ট ইম্পৰ্টেণ্ট যিটো নট সেইটো হ'লে কাইণ্ডলি নট ডেট দিয়াৰ উইল বি ন' এক্সটেনশ্যন অফ দিছ বেয়ন দিছ ক্ল'জিং ডেট এই ডেটৰ বাহিৰে আৰু কোনো ধৰণৰ এক্সটেনশ্যন কৰা নহয় এইখিনি কথা ইম্পৰ্টেণ্ট বাৰ বাৰ আমি জানো গুৱাহাটী ইউনিভাৰ্ছিটিত যিকোনো কামে এক্সটেণ্ড কৰা হয় ছ' এইবাৰ কিন্তু এই ন'টিছটো দিছে যে এইবাৰ কোনো ধৰণৰ ডেট এক্সটেণ্ড কৰা নহয় যিবিলাক দিয়া হৈছে এই ওপৰৰ সেইমতে কাম চলিব তাত কোনো একদিনো হেৰফেৰ নহয় ঠিক আছে ছ' এইখিনি আছিল আমাৰ ন'টিছ যে আমাৰ তেৰ জানুৱাৰীলৈকে ফ্ৰিলি ৰেজিষ্ট্ৰেশ্যনটো কৰিব পাৰিব আপোনালোকে ৰেজিষ্ট্ৰেশ্যনত যি ফা ফিজ আছে সেইটোতো দিব লাগিব আপোনালোকক আৰু যদি ফিজ ৱেভাৰ আছে তেনেহ'লে ফিজ ৱেভাৰ পাই যাব চ' যিয়ে নহওক আপোনালোকে যিসকলে এতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিবলগীয়া আছে যিসকলে আগতে ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট নাছিল বা এইবাৰ বি এ বি কম বি এড চিত এডমিশ্যন লৈছে জাষ্ট তেওঁলোকক ৰেজিষ্ট্ৰেশ্যনটো কৰাটো বাধ্যতামূলক আৰু এই ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব সেই গোটেইখিনি বস্তু আমি আলোচনা কৰিম ছ' এয়া কেনেকৈ কৰিব আমি তাৰ বাবে যাব লাগিব জিঅ' প'ৰ্টেলত ঠিক আছে চ' জিঅ' প'ৰ্টেলটো এটা বেলেগ প'ৰ্টেল গুৱাহাটী ইউনিভাৰ্চিটিৰে কাম কাজবিলাকৰ আন এটা প'ৰ্টেল ঠিক আছে ছ' জিঅ' প'ৰ্টেলত আমি যাম ছ' এয়া চাওক আমি জিঅ' প'ৰ্টেলত আহি গৈছোঁ আপোনালোকক ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব ছ' এই জিঅ' প'ৰ্টেলত আপোনালোকে কোনটোত ক্লিক কৰিব লাগিব কোনটোত কৰিলে ৰেজিষ্ট্ৰেশ্যন হ'ব আপোনালোক সকলোৱে জানেই হয়তো তথাপি যিসকলে নাজানে তেওঁলোকৰ বাবে এইখিনি পাৰ্ট অতি গুৰুত্বপূৰ্ণ চ' নিউ ৰেজিষ্ট্ৰেশ্যন এটা অপশ্যন আছে ইয়াত আপোনালোকে ক্লিক কৰি দিব ইয়াত চাওক নিউ ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন এণ্ড লগ ইন এই যিটো দ্বিতীয় নম্বৰ অপশ্যন আছে প্ৰথমতে নিউ ৰেজিষ্ট্ৰেশ্যন নিউ ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন এণ্ড লগ ইন এইটোত ক্লিক কৰিব লাগিব আপোনালোকে চ' ইয়াত মোৰ ইনফ বা এইটোত ক্লিক কৰি দিলেই হ'ল ছ' ইয়াত চাওক মই ক্লিক কৰি দিয়াৰ পিছত এনেকৈ এটা লগ ইন পেজ অ'পেন হৈছে ইয়াত চাওক লগ ইন পেজ এটা অ'পেন হৈছে ঠিক আছে ইয়াত চাওক ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন লগ ইন এপ্লিকেশ্যন নাম্বাৰ ইণ্টাৰ পাছৱৰ্ড এনেকুৱা ধৰণৰ আছে কিন্তু আপোনালোকে যিহেতু এতিয়ালৈকে কোনো ধৰণৰ এপ্লিকেশ্যন কৰাই নাই চ' আপোনালোকৰতো লগ ইন আই ডি নাই বা এপ্লিকেশ্যন নাম্বাৰ নাই চ' আপোনালোকে ইয়াত কি কৰিব ওপৰত চাওক নিউ ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন এটা অপশ্যন আছে ইয়াত দেখিবলৈ পাইছে হয়তো আপোনালোকে ইয়াত চাওক নিউ ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন এই অপশ্যনত ক্লিক কৰিব লাগিব আপোনালোকে চ' ইয়াত ক্লিক কৰাৰ পিছত নতুনকৈ ফৰ্ম অ'পেন হ'ব ইয়াত চাওক অ'পেন হৈ আছে ফৰ্মটো নিশ্চিতভাৱে চাওক কেণ্ডিডেটছ নেম কেণ্ডিডেটছ ফাদাৰ নেম মাডাৰ্ছ নেম ইমেইল আইডি জেণ্ডাৰ ৰিলিজিয়ন নেশ্যনেলিটি ষ্টুডেণ্ট কেটাগৰী ডমিচিয়েল ষ্টেট ডেট অফ বাৰ্থ মোবাইল নম্বৰ আৰ ইউ অলৰেডি ৰেজিষ্টাৰ্ড ইন গুৱাহাটী ইউনিভাৰ্চিটি ঠিক আছে আপুনি অলৰেডি গুৱাহাটী ইউনিভাৰ্চিটিত ৰেজিষ্টাৰ হৈছিল নেকি তাৰমানে যিসকলে কেতিয়াবা কি হয় ফাৰ্ষ্ট ছেমত পৰে ছেকেণ্ড থাৰ্ড ছেমলৈকে পৰে আকৌ ৰিপিট এডমিশ্যন লয় তেওঁলোকৰ বাবে এই অপশ্যনটো মানে দৰকাৰী তেওঁলোকে আৰ ই অলৰেডি ৰেজিষ্টাৰত টিক মাৰ্ক দিব লাগে আৰু যিসকলে নতুন তেওঁলোকক এই অপশ্যনটো এৰাই যাব লাগে তেওঁলোকে এই অপশ্যনটোত ক্লিক কৰিব নালাগে ঠিক আছে ছ' ইয়াত আপোনালোকে গোটেইখিনি ডিটেইলছ মাৰি ল'ব তাৰপিছত কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ ত' ইয়াত কাৰেণ্ট চেচন এইটো অট'মেটিকেলি আহি যাব আপোনালোকে কাৰেণ্ট চেচনটো মাৰিব নালাগে তাৰপিছত ডিগ্ৰী টাইপ আণ্ডাৰ গ্ৰেজুৱেশ্যন মানে ট্ৰেডিশ্যনেল নেকি এনেকুৱা ধৰণৰ আহিব ইয়াত চাওক আণ্ডাৰ গ্ৰেজুৱেট ইউ জি যদি প'ষ্ট গ্ৰেজুৱেট হয় পি জি ডিপ্ল'মা হ'লে এনেকুৱা ধৰণৰ আহিব চ' আণ্ডাৰ গ্ৰেজুৱেট যদি আপোনালোকে মাৰে তারপর ক্যাটগরি ক্যাটেগরি হল ট্রেডিশনে সব ট্রেডিশনেল আর যদি আইডলত পঢ়ি আছে তিন হলে আইডল হবো বাকি ৰেগুলাৰ রেগুলার কোর্স সেবা বুলি ধরা হয় তারপর ডিগ্রি তারপর আহি যাব সো ইত্যাদ আপোনালোকে ডিগ্রি সেমিস্টার ইয়ার কোন ছেমিষ্টার নিশ্চয়ক ফার্স্ট সেম হবো তার কলেজ টাইপ এফিলিয়েটেড কলেজ কি কলেজ এনেকুৱা ধৰণৰ যদি আপনি এফিলিয়েটেড কলেজত পঢ়ি আছে তেনহলে এফিলিয়েট কলেজ যদি একাডেমিক গুৱাহাটী ইউনিভার্সিটির ডিপার্টমেন্টতে পঢ়ি আছে গুৱাহাটী ইউনিভার্সিটির একাডেমিক হব তাৰপিছত প্ৰিভিয়াছ একজাম বৰ্ড ইউনিভাৰ্চিটি আপুনি যদি কাউন্সিলৰ পৰা পাছ কৰা হয় তেনেহ'লে আপুনি আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল দিব লাগিব আৰু যদি অডাৰ বৰ্ড হয় তেনেহ'লে অডাৰ নাম লিখি দিব লাগিব অডাৰ ইউনিভাৰ্চিটি হ'লে অৰ্ডাৰ ইউনিভাৰ্চিটি লাগি লিখিব লাগিব ঠিক আছে আৰু পি জিৰ বাবে ঠিক এনেকুৱা ধৰণৰ ইউনিভাৰ্চিটিৰ নাম লিখিব লাগিব তাৰপিছত কলেজ নেম কলেজ নেমত আপুনি বৰ্তমান কোন কলেজত পঢ়ি আছে সেই কলেজটো চিলেক্ট কৰিব লাগিব ইয়াত লিষ্ট আহি যাব আপোনালোকে জাষ্ট চিলেক্ট কৰিব লাগিব তাৰপিছত ছাবজেক্ট নেম তাৰপিছত ইয়াৰ আপোনাৰ ছাবজেক্টটো চিলেক্ট কৰিব কোনটো ছাবজেক্ট আছে বা ছাবজেক্ট গ্ৰুপ তাৰপিছত আপোনাৰ এইচ এছ বা এইচ এছ এল চিৰ ৰ'ল নাম্বাৰ তাৰপিছত এইচ এছ বা এইচ এছ এল চি মাৰ্কশ্বিট চিৰিয়েল নাম্বাৰ তাৰপিছত এইচ এছ বা এইচ এছ এল চি পাছিং ইয়াৰ চ' ইয়াত আপোনালোকে এইচ এছ এল চি টো দিব নালাগে জেনেৰেলি এইচ এছ দিলেই হ'ব কাৰণ আপোনালোকে যিহেতু গ্ৰেজুৱেচন কৰি আছে তেনেহ'লে এইচ এছ এল চিৰ দিব এই এইচ এছৰ দিব হায়াৰ ছেকেণ্ডেৰী দিব আৰু যদি পষ্ট গ্ৰেজুৱেশ্যন কৰি আছে তেনেহ'লে তথাপি এইচ এছৰে দিব কাৰণ এইটো আপোনাৰ গ্ৰেজুৱেশ্যনৰ যিটো চিৰিয়েল নাম্বাৰ বা ৰ'ল নাম্বাৰ এনেকুৱা ধৰণৰ অপশ্যন দিয়া নাই আৰু যদি দিয়ে তেনেহ'লে আপোনালোকৰ গ্ৰেজুৱেচনৰে দিব লাগিব তাৰপিছত ইয়াত ৰেজিষ্টাৰ বটনত ক্লিক কৰিব আৰু তাৰপিছত আপোনালোকে কি কৰিব পাৰিব আপোনালোকৰ ডকুমেণ্টছ আপলোড বটন আহিব ফটো লাগিব চিগনেচাৰ লাগিব আৰু প্ৰবেবলি আপোনাৰ আগৰ ৰেজিষ্ট্ৰেশ্যন বা এডমিট কাৰ্ডখন লাগিব পাৰে চ' এইখিনি বস্তু আপোনালোকে আপলোড কৰাৰ পিছত ফিজ আহিব কিমান টকা ফিজ আৰু যদি সেই ফিজটো আপনি দিব লাগে তেনেহলে দি দিব আর যদি ফিজ ওয়েভার হয় আপনার ফ্রি এডমিশন তেনেহলে হয়তো বা ফিজ ওয়েভার স্কিম তো আছে তেনেহলে তাত ক্লিক কৰি আপোনালোকে ফ্রিতে রেজিষ্ট্রেশন করব পাৰিব পাৰে সো সেই বিষয়ে মানে যেহেতু পেজটা গৈ পোৱা নাই কারণ মর হাতত এনেকুৱা কোনো ইস্টুডেন্ট নাই নতুন ইসুডেন্ট রেজিষ্ট্রেশন করবল আছে সো যার মানে লাইভ বস্তু তো দেখাব নো আপনার তার দুঃখিত বা সরি চ' ধন্যবাদ দৰ্শকসকল আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে আশা ৰাখিছোঁ আপোনালোক সকলোৱে প্ৰচেছখিনি বুজি পাইছে অন্তত ছ' আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু আশা ৰাখিছোঁ আপোনালোক সকলোৱে যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিব আমাৰ এই চেনেলটো চ' ধন্যবাদ দৰ্শকসকল আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে